লোন ললে হুলস্থুল নকৰো বুলি কৈ দিলে কৈ দিলে চিঠি দিলে পালে ইহঁতে পালে নাই ইহঁতে পাই গল এটা কাম কৰিব মই 199 মানে 1 লাখ কম কৰি 3টা স্কিম কৰি দিব দেই আৰু এই দুটা মই চেংচন যদি মই নাপাওঁ কাৰোবাক দি কৰাম তাহলে গৈ চৰকাৰ কাম হৈছিলে যিহেতু ভোট দি গ'লো কৰাম কিন্তু আমাকে লাগিব বস্তুটো দিলে হল হয় বেগ কিমান আছে দুটাই এটাই নেকি অলপ নাই ঠিক আছে হব হব মাছ বেগ নাই হব কৈ লোন ললে হুলস্থুল নকৰো বুলি কৈ দিলে কৈ দিলে চিঠি দিলে পালে ইহঁতে পালে নাই ইহঁতে লোন ললে হুলস্থুল নকৰো বুলি কৈ দিলে কৈ দিলে চিঠি দিলে পালে ইহঁতে পালে নাই ইহঁতে পাই গল লোন ললে হুলস্থুল নকৰো বুলি কৈ দিলে কৈ দিলে চিঠি দিলে পালে ইহঁতে পালে নাই ইহঁতে লোন ললে হুলস্থুল নকৰো বুলি কৈ দিলে কৈ দিলে চিঠি দিলে পালে ইহঁতে পালে নাই ইহঁতে